নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল ইউটিউব আৰু ফেচবুকলৈ আপোনাক স্বাগতম ভূপেন বৰা বেয়া দেৱব্ৰত শইকীয়া ভাল এই কথা বদৰুদ্দিন আজমলৰ বদৰুদ্দিন আজমলে এই কথা প্ৰকাশ্যভাৱে নকলেও বদৰুদ্দিন আজমলৰ কাম কাজ আৰু কথা প্ৰসংগত এই কথাটোৱে স্পষ্ট হৈছে যে কংগ্ৰেছৰ সভাপতি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বেয়া কিন্তু দেৱব্ৰত শইকীয়া ভাল দেৱব্ৰত শইকীয়া কিয় ভাল ভূপেন বৰা কিয় বেয়া এ আমি এতিয়া কম ভূপেন বৰা বেয়া এই কথাটো বদৰুদ্দিন আজমলে আগৰ পৰাই কৈ আহিছে ভূপেন বৰাই প্ৰদেশ কংগ্ৰেছ ধ্বংস কৰিছে বুলি কৈছে বদৰুদ্দিন আজমলে আজমলে কৈছে ভূপেন বৰাই নেতৃত্ব দিব নোৱাৰে আজমলে কৈছে ভূপেন বৰাৰ নেতৃত্বতে কংগ্ৰেছৰ আজি শোচনীয় অৱস্থা আজমলে কৈছে ভূপেন বৰাৰ নেতৃত্বত থাকিলে আগন্তুক লোকসভা নিৰ্বাচনত চৌবিছৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছে এখনো আসন নাপায় গতিকে ভূপেন বৰাক লৈ বদৰুদ্দিন আজমলৰ অভিযোগ আপত্তি বা উচ্মাৰ কোনো সীমাসংখ্যা নাই ভূপেন বৰা মানেই যেন আজমলৰ প্ৰধান শত্ৰু যি সময়ত ভূপেন বৰা আজমলৰ মিত্ৰ হোৱাটো উচিত আছিল বিৰোধী পক্ষ হিচাপে বিজেপিক প্ৰতিৰোধ কৰিবলৈ বিজেপিক প্ৰতিহত কৰিবলৈ লোকসভা নিৰ্বাচনত বিজেপিক এক কঠিন প্ৰত্যাহ্বান জনাবলৈ আজমলে ভূপেন বৰাৰ সংগ লোৱা উচিত আছিল সেই সময়ত ভূপেন বৰাক আজমলে নিজৰ প্ৰধান শত্ৰু হিচাপে প্ৰক্ষেপ কৰি আহিছে ভূপেন বৰা শত্ৰু হ'লেও আজমলৰ শত্ৰু কিন্তু কংগ্ৰেছ নহয় আজমলে এই কথাটো বাৰম্বাৰ কৈ আহিছে যে কংগ্ৰেছক লৈ আজমলৰ কোনো সমস্যা নাই সমস্যা হৈছে ভূপেন বৰা কংগ্ৰেছক লৈ আজমলৰ যে কোনো সমস্যা নাই সেই কথাটো তেওঁ কালি পুনৰ প্ৰতীয়মান কৰিলে সেয়া হৈছে দেৱব্ৰত শইকীয়াৰ সৈতে তেওঁ কৰিলে হেণ্ডছেক দেৱব্ৰত শইকীয়াৰ সৈতে কৰমৰ্দন কৰি বদৰুদ্দিন আজমলে এই কথাটো পুনৰ প্ৰমাণ কৰিলে যে তেওঁৰ মতে ভূপেন বৰা বেয়া দেৱব্ৰত শইকীয়া ভাল বা কংগ্ৰেছৰ আন নেতাসকল ভাল ইমানেই নহয় বিধানসভা চৌহদত বদৰুদ্দিন আজমলে ক'লে আগন্তুক লোকসভা নিৰ্বাচনত তেওঁ ইণ্ডিয়াক সহায় কৰিবলৈ সাজু বিৰোধী ইণ্ডিয়া ব্লকক সহায় কৰিবলৈ সাজু বুলি ক'লে বদৰুদ্দিন আজমলে আমি দেখি আহিছোঁ বিগত সময়ত বদৰুদ্দিন আজমলে বিৰোধী মিত্ৰজোঁটত সোমাবলৈ চেষ্টাৰ কোনো ত্ৰুটি কৰা নাই দিছপুৰৰ পৰা দিল্লীলৈ তাতবাতি কাঢ়িছে বদৰুদ্দিন আজমলে যিকোনো বিনিময়ত বিৰোধী মিত্ৰজোঁটত সোমাব লাগে সেই কথাটোকে চিন্তা কৰি বদৰুদ্দিন আজমলৰ যেন ৰাতি টোপনি সৰিছে শেহতীয়াকৈ গঠন হোৱা ইণ্ডিয়া ব্লকতো নাই বদৰুদ্দিন আজমলৰ AIDF দল গঠন হোৱা অসমৰ বিৰোধী মঞ্চতো নাই বদৰুদ্দিন আজমলৰ দল য'ত আছে অখিল গগৈ লুৰিণজ্যোতি গগৈৰ দৰে নেতাৰ নতুনকৈ গঠন হোৱা দলো ৰাইজৰ দল অসম জাতীয় পৰিষদ আছে কিন্তু নাই ৰাজ্যৰ অন্যতম বিৰোধী দল AIUDF দিছপুৰতেই হওক দিল্লীতেই হওক বিৰোধী কোনো এটা মিত্ৰজোঁটতে বদৰুদ্দিন আজমলৰ দল নথকাটো বদৰুদ্দিন আজমলৰ হজম হোৱা নাই নিৰ্বাচন চমু চাপিছে কিন্তু আজমল বাহিনীৰ ইপাৰ হৈছে না সিপাৰ হৈছে কিন্তু বদৰুদ্দিন আজমলক কংগ্ৰেছ বা বিৰোধীৰ সহায় যে লাগিবই সেয়া ধৰোঁ আজি AIDFৰ যি শক্তি সেই শক্তিৰ আঁৰত কংগ্ৰেছৰো যথেষ্ট হাত আছে বিগত সময়ত ভূপেন বৰাই হওক বা কংগ্ৰেছৰ জিতেন্দ্ৰ সিঙেই হওক প্ৰতিজন নেতাই স্পষ্টকৈ কৈছে যে বদৰুদ্দিন আজমলক কোনো পধ্যে বিৰোধী মিত্ৰজোঁটত লোৱা নহ'ব বদৰুদ্দিন আজমলৰ সৈতে বা তেওঁৰ দল AIDFৰ সৈতে কোনো ধৰণৰ মিত্ৰতা সম্ভৱ নহয় জিতেন্দ্ৰ সিঙেও এই কথা স্পষ্টকৈ কৈ দিয়াৰ পিছত বদৰুদ্দিন আজমলৰ সান্দখোৱা বালি তল গৈছে যি সময়ত বদৰুদ্দিন আজমলে কৈ আছিল যে দিছপুৰত নহয় আমাৰ মিত্ৰতা হ'ব দিল্লীত কিন্তু জিতেন্দ্ৰ সিঙৰ মন্তব্যৰ পিছত দিল্লীতো মিত্ৰতা হোৱাৰ যি শেষ আশা আছিল সেই আশাও নিৰ্বাপিত হোৱাৰ পাছত বদৰুদ্দিন আজমলৰ এতিয়া টোপনি সৰিছে কি কৰিব কেনেকৈ বিৰোধী মিত্ৰজোঁটত সোমাব তাকে লৈ অহৰহ চিন্তাত থকা আজমলে চান্স পালেই সুযোগ পালেই বিৰোধীক সহায় কৰা নাইবা কংগ্ৰেছক সহায় কৰাৰ কথা কৈ থাকে এইবাৰো আগন্তুক লোকসভা নিৰ্বাচনত বিৰোধীক সহায় কৰাৰ বা ইণ্ডিয়া ব্লকক সহায় কৰাৰ কথা পুনৰ দোহাৰিছে আজমলে আৰু এই সময়তে দেৱব্ৰত শইকীয়াৰ সৈতে কৰা কৰমৰ্দন এক বিশেষভাৱে উল্লেখযোগ্য ঘটনা ভূপেন বৰাই কৈছে তেওঁ প্ৰদেশ কংগ্ৰেছৰ সভাপতি থকালৈকে বদৰুদ্দিন আজমলৰ সৈতে কোনো ধৰণৰ মিত্ৰতা নহ'ব সেয়া অসম্ভৱ
কোনোপধ্যে তেও আজমলৰ হৈতে মিত্রতা মানি নলয়। লক্ষণীয় যে 2019 চনৰ লোকসভা নিৰ্বাচন 2021 চনৰ বিধানসভা নিৰ্বাচনত এআইইউডিএফ আৰু কংগ্ৰেছৰ মিত্রতা আছিল। কিন্তু কি হল, কেনেকৈ হল, এই দুই প্রধান বিরোধী দল এতিয়া দুইটার শত্রু। ভূপেন বৰাক বলে নোৱাৰি, জিতেন্দ্ৰ সিংক বলে নোৱাৰি, বদরুদ্দিন আজমলে সুযোগ বুজি দিল্লীত রাহুল গান্ধী নাইবা সোনিয়া গান্ধীক সাক্ষাৎ কৰিও মিত্রতাত সুমুৱাৰ চেষ্টা কৰিছিল। কিন্তু এই পর্যন্ত পিছদুৱাৰেদি গৈ মিত্রতা কৰাৰ চেষ্টা সফল হোৱা নাই বদরুদ্দিন আজমলৰ। লক্ষণীয় হ'ব আগন্তুক সময়ত বদরুদ্দিন আজমলে কি ধরনের নির্বাচনী রণকৌশল লৈ আগবাঢ়ে, বিরোধী মিত্রজোটে, বিরোধী ইন্ডিয়া ব্লকে নাইবা রাজ্যের যে 11 দলের মিত্রজোট আছে সেই মিত্রজোটে আজমলক আকোয়ালি লয় নে নলয় সেয়াও লক্ষণীয় হব। প্রসঙ্গত উল্লেখযোগ্য যে লুরিণজ্যোতি গগৈ, অখিল গগৈয়ে এই কথা স্পষ্ট করে দিছে যে যদিহে এআইডিএফ দল বিরোধী শিবিরত থাকে, মিত্রজোটত থাকে, তেনেহলে তেওঁলোকে সেই মিত্রজোটৰ পৰা ওলাই আহিব। একে সময়তে আম আদমি পার্টির কথাও কব লাগিব। আম আদমি পার্টিও এই কথাটো স্পষ্ট করে থৈছে, ইউডিএফ যদি থাকে তেনেহলে আম আদমি পার্টি না থাকে বিরোধী মিত্রজোটত। অবশ্যই বদরুদ্দিন আজমলে চেক বুজি কংগ্রেসক আক্রমণ করবলেও এরা নাই, আজমলে ভাবুকি দিবলেও এরা নাই কংগ্রেসক। আজমলে ভাবুকি দিছে যে যদিহে এআইডিএফৰ সৈতে মিত্রতা করা নহয় তেনেহলে আগন্তুক লোকসভা নির্বাচনত বৰপেটা, নগাঁও আৰু কলিয়াবৰত কংগ্ৰেছৰ প্ৰাৰ্থী বিপদত পৰিব। গৌৰৱ গগৈ, প্ৰদ্যুৎ বৰদলৈ আৰু আব্দুল খালেক বিপদত পৰিব পাৰে যদিহে আগন্তুক লোকসভা নিৰ্বাচনত এআইডিএফক কংগ্ৰেছ দলে সহায় নকৰে। এই কথা স্পষ্ট যে 2019ৰ লোকসভা নিৰ্বাচনত কলিয়াবৰত আৰু নগাঁৱত এআইডিএফে কংগ্ৰেছক সহায় কৰাৰ উদ্দেশ্যেই নিজৰ প্ৰাৰ্থী দিয়া নাছিল, য'ত গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈ বিজয় হৈ আহিছিল। 2021 চনৰ বিধানসভা নিৰ্বাচনতো দুই দলৰ মাজত বিশেষ আসন বুজাবুজি আছিল। এতিয়া আগন্তুক লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত এআইডিএফৰ ভাগ্যত কি লিখা আছে, মিত্ৰতাৰ সৈতে আগবাঢ়িব নে অকলেই যুঁজ দিব লাগিব, সেয়া সময়তহে স্পষ্ট হ'ব। কিন্তু সংখ্যালঘু জনতাৰ ভোট বেংকৰ ভিত্তিত নির্বাচনী বৈতরণী পার হম বলে ভাবি থাকা বদরুদ্দিন আজমলের কারণে কংগ্রেসের সহায় অতি জরুরি, কারণ কংগ্রেসেরও বহল ভিত্তি আছে সংখ্যালঘু এলাকাত। গতি এই দুই দল যদি লগ নহয় সংখ্যালঘু ভোট বিভাজন হয়ে দুই দলকে বিপদত পেলার সম্ভাবনা আছে। এই আশঙ্কা করেই বদরুদ্দিন আজমলে প্রতিবারেই কংগ্রেসক আক্রমণ করলেও কংগ্রেসের মিত্রতার হাত আগবাই আহিছে। এইবার দেবব্রত শইকীয়াৰ হাতত ধৰি নিৰ্বাচনী বৈতৰণী পাৰ হ'ব পাৰে নেকি, তাৰে যেন শেষ চেষ্টা এটা চলাইছে বদরুদ্দিন আজমলে।